Hello everyone, this is Prasujya and welcome to Student Guide. আজি আমি গুৱাহাটী ইউনিভাৰ্চিটি B.Ed Entrance Syllabusৰ ওপৰত ডিসকাস কৰিম কি টপিক আহে মই ইনষ্টাত এটা ভিডিও দিছিলো তাত বহুত ভাল ৰেসপন্স পালো সকলোৰ পৰা অলমোস্ট আমাৰ 1,15,000 মান ভিউজ আহিলে তাত থ্যাঙ্কস এ লট ফৰ দিস ৰেসপন্স আৰু আমি আজি ভিডিওটো অলপ ডেফকে আমি ডিসকাস কৰিম ইনষ্টাত মই শৰ্টলি জাস্ট 2.5 মিনিটছত মই ডিসকাস কৰিছিলো সিলেবাসটো আজি অলপ ভালকে আমি ইন ডেপথ ডিসকাস কৰিম আৰু নেক্সট ভিডিওটোত আমি ডিসকাস কৰিম ডিব্ৰুগড় ইউনিভাৰ্সিটি দেন নেক্সট ভিডিওটোত বড়োলেণ্ড ইউনিভাৰ্সিটি এণ্ড তেজপুৰ ইউনিভাৰ্সিটি সেইখিনি ওপৰত ডিসকাস কৰিম আৰু লগতে মই ইয়াতো অলপমান ওভাৰভিউ এটা দি গৈ থাকিম আজি ভিডিওটোত ওকে চেনেলটো যদি নতুনকৈ আহিছে সাবস্ক্ৰাইব কৰি দিব আৰু নেক্সট এপ্ৰিল মাহৰ পৰা আমাৰ পিজি এন্ট্ৰেন্সৰ কাৰণে আপডেট সমূহ আহি থাকিব পিজি এন্ট্ৰেন্সৰ ভিডিও পিজি এন্ট্ৰেন্সৰ ফৰ্ম ফিল আপৰ পৰা লৈ এ টু জেড গোটেইখিনি বস্তু আমাৰ নেক্সট ভিডিও মানে নেক্সট মান্থৰ পৰা আহি থাকিব সো ফাৰ্স্ট অফ অল আমি যদি এটা টাইমলাইন চাওঁ গুৱাহাটী ডিব্ৰুগড় গোটেইখিনি ইউনিভাৰ্সিটিৰ বাবে গুৱাহাটী ডিব্ৰুগড় বড়োলেণ্ড শিৱসাগৰটো B.Ed আছে আৰু আসাম ইউনিভাৰ্সিটিটো B.Ed আছে আৰু তেজপুৰ ইউনিভাৰ্সিটিটো আছে তেজপুৰ ইউনিভাৰ্সিটি মই ইয়াত ইনক্লুড কৰা নাই কাৰণ তেজপুৰ ইউনিভাৰ্সিটি B.Ed এন্ট্ৰেন্সৰ ফৰ্ম ফিল আপৰ আপডেট আহি গৈছে ফৰ্ম ফিল আপ সমূহ চলি আছে তো সকলোৱে তেজপুৰ ইউনিভাৰ্সিটিৰ লিংকটো ডেসক্ৰিপচনত আছে তাৰ পৰা গৈ পেলাই ফৰ্ম ফিল আপ কৰি দিব পাৰিব তেজপুৰ ইউনিভাৰ্সিটিৰ টোটাল সিট 66 টা আছে বেছি সিট নাথাকে আৰু ডিব্ৰুগড় গুৱাহাটী এই গোটেই কিখনৰ ফৰ্ম ফিল আপটো মে মানৰ পৰা জুনলৈকে আহিব আৰু জুলাইত যেনিবা 10 তাৰিখৰ পৰা লৈ 20 তাৰিখলৈকে গোটেই কিখন ইউনিভাৰ্সিটিত এক্সামখিনি হ'বগে এতিয়া ওকে আৰু বাকি জুলাই লাষ্ট উইকলৈ গোটেইখিনি কভাৰ হৈ যাবগে এটা আৰু নেক্সট আমাৰ B.Ed কোৰ্সটো আমাৰ লঞ্চ হৈ গৈছে টোটালি ৰেকৰ্ডেড প্লাস উইকেণ্ডত আমাৰ লাইভ ক্লাস থাকিব টোটালি ইচ এণ্ড এভৰি ইউনিভাৰ্সিটি ডিব্ৰুগড় গুৱাহাটী বড়োলেণ্ড তেজপুৰ ইউনিভাৰ্সিটিৰ কাৰণে কভাৰ হ'ব আসাম ইউনিভাৰ্সিটিৰ কাৰণেও কভাৰ হ'ব অলমোস্ট গোটেইখিনি কোৰ্স আমাৰ only 4,999 এভেইলেবল আছে লিংকটো ডেসক্ৰিপচন আছে আপোনালোকে গৈ পেলাই জয়েন কৰিব পাৰিব আমাৰ কোৰ্সটোত আৰু ইয়াতে মেইন বস্তুটো হয় আমি এটা গুৱাহাটী ইউনিভাৰ্সিটি B.Ed এন্ট্ৰেন্সত সো গুৱাহাটী ইউনিভাৰ্সিটি B.Ed এন্ট্ৰেন্সৰ যদি প্যাটাৰ্নটো আমি স্টাডি কৰো প্যাটাৰ্নটো ইংলিশ মিডিয়ামত হ'ব দে বহুতে আমাক খুদি আছে যে গুৱাহাটী ইউনিভাৰ্সিটি B.Ed এন্ট্ৰেন্সটো অসমীয়া মিডিয়ামত হ'ব নে ডিব্ৰুগড় BA অসমীয়া নে বেলেগ বেলেগ ইউনিভাৰ্সিটি কিটা অসমীয়া মিডিয়ামত হ'ব নেকি নহয় গোটেই কিখন ইউনিভাৰ্সিটি পিজি এন্ট্ৰেন্সে হওক বা B.Ed এন্ট্ৰেন্সে হওক সকলো ইউনিভাৰ্সিটিতে এন্ট্ৰেন্স সমূহ ইংলিশ মিডিয়ামত হ'ব কিন্তু আৰু পিছলৈ কোৰ্সটো কিন্তু ইংলিশ মিডিয়ামতে থাকিব আৰ্ট সায়েন্স বেলেগকে থাকিব পিছলৈ বাৰু সেইখিনি দিব আৰু কলেজত যোৱাৰ পিছত সো এটা আমি গুৱাহাটী ইউনিভাৰ্সিটি B.Ed এন্ট্ৰেন্সৰ যেটো প্ৰসেস হ'ব আন্ডাৰ গ্ৰেজুৱেচন লাগিব তাৰ কাৰণে মিনিমাম আৰু 2 আৱাৰ টাইম ডিউৰেশ্যন থাকিব 100 টা MCQ থাকিব হা 100 MCQ 2 আৱাৰ OMR বেস এক্সাম হ'ব অফলাইন এক্সাম হ'ব আৰু প্ৰত্যেকটো কোৱেশ্চনৰ কিমান নম্বৰকে থাকিব 4 নম্বৰকে থাকিব প্ৰত্যেকটো কোৱেশ্চনৰ কিমান নম্বৰকে থাকিব 4 নম্বৰ থাকিব প্ৰত্যেকটো নিগেটিভ কোৱেশ্চনৰ কিমান নম্বৰ থাকিব -1 কে আৰু এতিয়া যদি টোটাল মাৰ্কস কিমান থাকিব 400 মাৰ্কস থাকিব আৰু আউট অফ 400 গভৰ্নমেন্টত পাবলৈ কিমান মান হলে ভাল হয় যদি কোৱেশ্চন আহিছে গুৱাহাটী ইউনিভাৰ্সিটি এৰাউণ্ড 300 ৰ আশে-পাশে থাকিলে গভৰ্নমেন্টত ভাল হৈ যায় আৰু সিম্পল ক'ব গলে 250 প্লাস ডিপেন্ড কৰিব কোৱেশ্চন পেপাৰটো যদি ইজি হৈ যায় তেতিয়া কিন্তু ওপৰলৈ গুচি যাবগে মানে হেৰিটো কাট অফটো এতিয়া সো এই কাৰণে ট্ৰাই টু মানে 300 ৰ আশে-পাশে 75 টা কোৱেশ্চন ৰাইট কৰিব চেষ্টা কৰিলে আই থিংক হেল্পফুল হ'ব সকলোৰে সো এটা নেক্সট আমি সিলেবাসটো দেখো সিলেবাসটো প্যাটাৰ্নটো যদি আমি যাওঁ জেনাৰেল ইংলিশ থাকিব হা এটা জেনাৰেল ইংলিশ ক'ব গলে ডিব্ৰুগড় ইউনিভাৰ্সিটিটো ইম্পৰ্টেন্ট হয় বড়োলেণ্ডটো ইম্পৰ্টেন্ট আৰু অলপ চলপ তেজপুৰটো ইম্পৰ্টেন্ট কাৰণ তেজপুৰত ক'ব গলে মেইনলি যোৱা 2 বছৰ মানৰ পৰা দেখিছো যে টিচিং এপ্টিটিউডৰ বেছিকে কোৱেশ্চন আহিছে টোটালি টিচিং এপ্টিটিউডৰ কোৱেশ্চন আহিছে এটা ভিডিও দিছিলো তেজপুৰ ইউনিভাৰ্সিটি এন্ট্ৰেন্সৰ কেনেকৈ প্ৰিপেয়াৰ কৰিব লাগে এন গুৱাহাটী ইউনিভাৰ্সিটিৰ কাৰণে হেতু লিংকটো ডেসক্ৰিপচনটো দি থৈ দিয়া যাব আপোনালোকে তাৰ পৰা বাস চাই ল'ব পাৰিব বস্তুটো আৰু এতিয়া আমি যদি চাওঁ ইংলিশত টোটাল 100 মাৰ্কস থাকিব মাৰ্কসটো 100 দি থৈ দিয়া আছে কেতিয়াবা এটো কিন্তু অলপ বেছিও কৰি দিয়ে 130 বা 150 গুচি যাব পাৰে সো ডিপেন্ড কৰে এক্সামিনাৰ ওপৰত ইয়াৰলি বেসিছত এতিয়া সো সিম্পল আমাৰ ভোকেবুলাৰি টেন্স ভয়েস পেসিভ এণ্ড এক্টিভ এইবিলাক নেৰেশন প্ৰিপজিশন সেন্টেন্স কাৰেকশন বহুত ইম্পৰ্টেন্ট হয় ৰিডিং কম্প্ৰিহেনশন প্যাসেজৰ বস্তুবিলাক খুব আহে প্যাসেজ ৰিডিং কম্প্ৰিহেনশনৰ বস্তুখিনি খুব আহি থাকে সো হেই সিম্পল যিখিনি দৰকাৰী হয় ইটস এন এভৰি কম্পিটিটিভ এক্সামৰ কাৰণে অলমোস্ট বস্তুখিনি একে হৈ যায় এতিয়া যদি কোনবাই ভালকে B.Ed এন্ট্ৰেন্সৰ কাৰণে প্ৰিপেয়াৰ কৰে সেই ষ্টুডেন্টজনৰ কিন্তু আসাম টেটৰ কাৰণেও বহুতখিনি হেল্প হৈ যাব পিছলৈ আৰু যদি পিছলৈ সিটেট দিয়ে সিটেটৰ কাৰণেও বহুত হেল্পফুল হৈ যাব সো সেই কাৰণে B.Ed এন্ট্ৰেন্সটো অলপ সিৰিয়াসলি ভালকে প্ৰিপেয়াৰ কৰিলে আৰু মোৰ হিচাপত পিছলৈ যদি যি কোনো গভৰ্নমেন্ট জবৰ কাৰণে যদি কোনবা এজন ষ্টুডেন্ট বহিছে
তেওঁ প্ৰিপেয়াৰ বহুতখিনি হৈ থাকিব আগতীয়াকৈ আৰু এটা ডাইৰেকশ্যনত এটা গতিত থাকিব বা এটা মানে প্ৰপাৰ ৱেট থাকিব ক'ব গ'লে চ' এতিয়া আমি চিম্পল গ্ৰামাৰ একুৰেচিটো লাগিব বা চেণ্টেন্স ফৰ্মেশ্যন এইবিলাক লাগিব পেছেজ আণ্ডাৰষ্টেণ্ডিংটো বহুত বেছি ইম্পৰ্টেণ্ট এতিয়া জেনেৰেল নলেজটো মানে এটা মানে সাগৰ মহাসাগৰ অ'চেন বুলি ক'ব পৰা যায় বহুত ডাঙৰ ভাষ্ট হৈ যায়গৈ যোৱা বছৰ দেখিছোঁ যে ইণ্ডিয়ান পলিটিৰ পৰা বহুত কুৱেশ্যন আহিছে গুৱাহাটী ইউনিভাৰ্চিটিত 120 মাৰ্কছ দি থৈ দিয়া আছে কেতিয়াবা এইটো 80ও আহি যায়গৈ মাৰ্কছ কেতিয়াবা 100ও আহি যায় ডিপেণ্ড কৰে ইটছ এণ্ড এভৰি ইয়েৰ ইণ্ডিয়ান পলিটিৰ পৰা কুৱেশ্যন বহুত আহিছে তাৰপিছত ইণ্ডিয়ান হিষ্ট্ৰীৰ পৰা অলপ চলপকৈ অহা দেখা গৈছে জেনেৰেল ছায়েন্সৰ পৰা অলপ কম আহিছে কাৰেণ্ট এফেয়াৰ্ছ 2025 আৰু বৰ্তমান 2026ত যি চলি আছে টিল মে বা মাৰ্চলৈকে সেইখিনি বহুত ইম্পৰ্টেণ্ট এণ্ড ৱাৰ ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ ইউ গাইজ এই বছৰ ৱাৰৰ ওপৰত কুৱেশ্যন আহিব পাৰে কাৰণ ৱাৰ LPG শ্বৰ্টেজ কিবা শ্বৰ্টেজ ধেৰ চলি আছে চাৰিওফালে কাৰেণ্ট এফেয়াৰ্ছৰ টপিক ডেইলি এটা বনি আছে এতিয়া ক'ব গ'লে চ' সেইকাৰণে অলপমান বস্তুখিনি ট্ৰেকত ৰাখিলে আই থিংক হেল্পফুল হ'ব আৰু বিশেষ সাংঘাতিক মানে APSC লেভেলটো চাব নালাগে চ' বহুতে মানে কি কৰিব বহুত সাংঘাতিক চাই লোৱা যায় চ' ইমান সাংঘাতিক চাব নালাগে জাষ্ট বেছিক বস্তুখিনি অলপ ষ্টেটিক জিকে বস্তুখিনি বেছিকৈ অহা দেখা যায় তো সেইকাৰণে অলপ ষ্টেটিকখিনি বেছি ফ'কাছ কৰিলে হেল্পফুল হ'ব নেশ্যনেল পাৰ্কছৰ পৰা লৈ যিখিনি পলিটি কুৱেশ্যন বেছিকৈ আহিছে সেইখিনি অলপমান কনষ্টিটিউশ্যনৰ ওপৰত কুৱেশ্যন আৰু এডুকেশ্যন প্লাছ কনষ্টিটিউশ্যনৰ বস্তু যিখিনি আছে এডুকেশ্যনত যেনেকৈ কনষ্টিটিউশ্যনৰ কি মানে লজ লাগে সেইখিনি অলপ ভালকৈ চালে আই থিংক হেল্পফুল হ'ব ষ্টুডেণ্ট মানে এজনৰ কাৰণে এতিয়া তো ইণ্ডিয়ান কনষ্টিটিউশ্যন গভাৰ্নেন্সৰ ওপৰত বেছিক ছায়েন্স নলেজ সেইখিনি ইণ্টাৰনেশ্যনেল নেশ্যনেল কাৰেণ্ট ইভেণ্টছ যি ক'ত ইভেণ্ট কি হৈছে 2025ত সেইখিনি অলপমান চালে হ'ল ইম্পৰ্টেণ্ট হিষ্টৰিকেল ইভেণ্টছ আগৰ যিখিনি হৈছে সেইখিনি অলপমান ভালকৈ চালে আই থিংক হেল্পফুল হ'ব আৰু এতিয়া ইয়াতে এটা মই চিম্পল ৰুল ক'ম আছাম ইয়েৰবুকখন অলপ ওপৰৰ পৰা চাব পাৰে আছাম স্পেচিফিকখিনি অলপ ওপৰৰ পৰা চাই দিলে এজন ষ্টুডেণ্টৰ B.Edৰ লগতে পিছলৈ CTET বা এইফালে টেটৰ কাৰণেও বহুতখিনি হেল্প হ'ব CTETত ইমান হেল্প নহ'লেও আছাম ইয়েৰবুকখনৰ পৰা আছাম টেটত বহুতখিনি হেল্প হৈ যাব কিন্তু খুব ডেফটত চাব নালাগে অলপ ওপৰৰ পৰা চাই দিলে যদি ডেফটত চাব বিচাৰে বহুত ভাল কথা তে পিছলৈ বহুতখিনি হেল্পফুল হ'ব নোটছ এতিয়াই বনাই মেলি বস্তুখিনি যদি ৰেডি কৰি ৰাখে আই থিংক সকলোৰ কাৰণে ইজি হৈ যাবগৈ তেতিয়া ৰিজনিং এণ্ড নিউমেৰিকেল এবিলিটি মেথছত চবেই কামোৰ পায় ইমান সাংঘাতিক মেথছ নাহে খালি বেছিক বস্তুখিনি অলপ চালে হ'ল 80টা 80 মাৰ্কছ আহিব কেতিয়াবা এইটো 50ও গুচি যায়গৈ কেতিয়াবা এইটো 70ও আহি যায়গৈ ডিপেণ্ড কৰে ইটছ এণ্ড এভৰি ইয়েৰ সেইকাৰণে সাংঘাতিক ইন ডেপথ চাব নালাগে নৰ্মেল বস্তুখিনি চালেই হ'ল লজিকেল ৰিজনিং নাম্বাৰ চিৰিজ খুব আহে কডিং ডিকডিং আহিয়ে থাকে একদম ইজি কুৱেশ্যন আহে কডিং ডিকডিঙত এনালগি মেথমেটিকেল ৰিজনিং এৰিথমেটিকৰ কথাখিনি কৈ আছোঁ মই তাৰপিছত মিৰৰ ইমেজ অলপ চলপকৈ আহে কনফিউজ কৰিবলৈকে দিয়ে নন ভাৰ্বেল চিৰিজ ব্লাড ৰিলেশ্যন এইবিলাক কনফিউজ কৰিবলৈকে অলপমান দিয়ে চিম্পলি ক'ব গ'লে বড়োলেণ্ডত যোৱা বছৰ ক'ব গ'লে টিচিং এপ্টিটিউডৰ টোটেলি টিচিং এপ্টিটিউড অলপ হাই লেভেল কুৱেশ্যন আহি গৈছেগৈ যোনে টিচিং এপ্টিটিউড থিয়ৰী বস্তুখিনি চোৱা নাই বড়োলেণ্ডত বহুতখিনি প্ৰব্লেম হৈ গৈছে আৰু বেছিকেলি টিচিং এপ্টিটিউডত মানে মাৰ্কছ স্ক'ৰ কৰিবলৈ ইজি হয় যদি থিয়ৰীখিনি ভালকৈ চায় অকল MCQখিনি চাই গ'লে ওপৰৰ পৰা নলেজটো থাকে সেইকাৰণে টিচিং এপ্টিটিউডত মেইনলি থিয়ৰীখিনি অলপ ভালকৈ চালে আই থিংক হেল্পফুল হ'ব আৰু ইটছ এণ্ড এভৰি ইয়াৰ বস্তুখিনি চাফল কৰি থাকে এতিয়া এই পইণ্টখিনি বহুত ইম্পৰ্টেণ্ট মেজাৰমেণ্ট প্ৰফিট এণ্ড লছ এভাৰেজ চিম্বল এণ্ড কম্পাউণ্ড ইণ্টাৰেষ্ট ৰেচিঅ' প্ৰপৰ্চন টাইম এণ্ড ৱৰ্ক পাৰ্চেণ্টেজ নাম্বাৰ ছিষ্টেম ডাইৰেকশ্যন এণ্ড ডিচিশ্যন মেকিং ভেন ডায়েগ্ৰাম অলপ চলপ ইজি কুৱেশ্যনবিলাক আহে একদম সাংঘাতিক টাফ কুৱেশ্যন নাহে এৰিয়াত কিন্তু অলপমান টাফ কুৱেশ্যন আহে এণ্ড B.Ed এণ্ট্ৰেঞ্চত ইমান টাফ কুৱেশ্যন নাহে দেই বহুতে ভাবিব ADI লেভেল বা APSC লেভেলৰ কুৱেশ্যন আহিব বুলি ইমান নাহে একদম বেছিক বস্তুখিনি তোমালোকৰ আহিব তো ইণ্ডিয়ান কাৰেণ্ট ইণ্ডিয়ান এডুকেশ্যন 60টা কুৱেশ্যন আহিব অ'কে কাৰেণ্ট ইণ্ডিয়ান এডুকেশ্যনৰ ওপৰত বস্তুখিনি RMSA ইম্পৰ্টেণ্ট এব্ৰিভিয়েশ্যন খুব আহি থাকে SSA RTE এব্ৰিভিয়েশ্যন খুব আহি থাকে UEE এব্ৰিভিয়েশ্যনো আহে NEP এইবিলাকো আহে আৰু মেইন ইয়াৰ কাম কি SSA কাম কি RTE কাম কি ইছ্যুজ ইন ইণ্ডিয়ান এডুকেশ্যন তাৰ মানে কি ইছ্যু আছে সেইবিলাকৰ ওপৰত ইণ্ডিয়ান এডুকেশ্যন পলিচিছ কি আছিলে কনষ্টিটিউশ্যনৰ হিচাপত কি আছিলে তেনেকুৱা টাইপত বস্তুবিলাক আহি থাকে NEP ওপৰতো কুৱেশ্যন বহুত আহে আৰু আই থিংক NEP যিখন ড্ৰাফ্ট আছে PDF-খন আছে অনলাইনে পাই যাব সকলোৱে সেই PDF-খন যদি ভালকৈ পঢ়িছে তেতিয়া NEP ক্লিয়াৰ হৈ যাব একো প্ৰব্লেম নাই NEP টোটেলি ক্লিয়াৰ হৈ যাবগৈ আৰু
ইণ্ডিয়ান এডুকেশ্যন ৰিফৰ্মছৰ ওপৰত অলপ চালে হ'ল স্কুল এডুকেশ্যন পলিচিছ অলপ ভালকৈ চালে হ'ল গভৰ্ণমেণ্ট এডুকেশ্যন প্ৰগ্ৰামছ এইখিনি অলপ চালে হ'ল কিবা মিছনবিলাক আছে অমুক মিছনটো কি এইটো মিছন কি এইখিনি মিছন কি কাৰ কাৰণে আহিছিলে সেইখিনি অলপ ভালকৈ চালে আই থিংক হেল্পফুল হ'ব নতুন এটা টপিক যোৱা বছৰ গুৱাহাটী ইউনিভাৰ্চিটি এড অন কৰিছিলে 40 মাৰ্কছ ইয়াত আহিব বুলি কৈছে মানে 10টা কুৱেশ্যন আহিব ইয়াত 40 মাৰ্কছ আহিব 10টা কুৱেশ্যন আহিব অ'কে চ' ইয়াত কি আছে ইয়াত আমাৰ আছে যে এথিক্সৰ ওপৰত দিছে টিচিং এথিক্স কেনেকুৱা টাইপত কি হ'ব কি নহ'ব এইখিনি বস্তুৰ ওপৰত দি থৈ দি আছে টিচিং এপ্টিটিউড কোৱালিটিজ টিচাৰ কোৱালিটি প্ৰফেশ্যনেল এথিক্স ক্লাছৰুম বিহেভিয়াৰ টিচাৰ ষ্টুডেণ্ট ৰিলেশ্যনশ্বিপ এডুকেশ্যনেল ভেলিউজ এইখিনি ওপৰত অলপমান ভালকৈ থিয়ৰিজখিনি বা বস্তুখিনি অলপ টপিকখিনি ভালকৈ এনালাইচিছ কৰিলে ভালকৈ পঢ়িলে আই থিংক হেল্পফুল হ'ব নতুন টপিক এইটো এড অন কৰিছে গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা এখন গুৱাহাটী ইউনিভাৰ্চিটি দিয়া যিখন চিলেবাছ আছিলে সেইখনৰ পৰা মই বস্তুখিনি দেখাইছোঁ ক্লাছৰুম মেনেজমেণ্ট এথিকেল বিহেভিয়াৰ ইন টিচিং এটিটিউড সেই গোটেই বস্তুখিনি অলপ ভালকৈ চালে আই থিংক হেল্পফুল হ'ব আৰু টোটেলি মাৰ্কছ ডিষ্ট্ৰিবিউশ্যনটো ইয়াত দি থৈ দিয়া আছে 40 এথিক্স এণ্ড টিচিং এপ্টিটিউড কাৰেণ্ট ইণ্ডিয়ান এডুকেশ্যন ৰিজনিং এণ্ড নিউমেৰিকেল এবিলিটিজ জেনেৰেল নলেজ ইংলিছ এই গোটেইখিনি মিলাই টোটেল 400 কুৱেশ্যন আহিব আৰু এনেকুৱা নহয় যে ইয়াত 60 লিখা আছে মানে 60 আহিব ইয়াত কেতিয়াবা 80 হৈ যাব পাৰে ইয়াত কেতিয়াবা 20 হৈ যাব পাৰে ইয়াত কেতিয়াবা 50 হৈ যাব পাৰে ইয়াত কেতিয়াবা ইমান বেছি নহয় বাৰু 200 সৰি ইয়াত কেতিয়াবা 70 হৈ যাব পাৰে তেনেকুৱা টাইপত ভেৰি কৰে প্ৰত্যেক বছৰে বছৰে কেতিয়াবা ইংলিছটো অলপ বেছিকৈ দি দিয়ে কেতিয়াবা টিচিং এপ্টিটিউড এইখিনি বস্তু থাকিব হা সৰি কোনখিনি আছিলে ইণ্ডিয়ান কাৰেণ্ট এডুকেশ্যন আৰু এথিক্স ইন টিচিং এপ্টিটিউড যিখিনি আছে এই দুটা পাৰ্ট থাকিবই মষ্ট ইম্পৰ্টেণ্ট ইংলিছ থাকিবই এইটো পাৰ্ট আৰু এই দুটা পাৰ্ট যদি ষ্টুডেণ্ট এজনে ভালকৈ চায় আৰু জেনেৰেল নলেজ বেছিক সৰু সৰু বস্তুবিলাক যদি অলপ ভালকৈ চায় ডেফিনেটলি B.Ed এণ্ট্ৰেঞ্চ ক্ৰেক কৰিব পাৰিব কাৰোবাৰ যদি মেথছত উইক আছে কাৰোবাৰ যদি মেথছত ষ্ট্ৰং পইণ্ট আছে জেনেৰেল নলেজটো বহুত কামৰ লাগে তেতিয়াহ'লে জেনেৰেল নলেজটো অলপ স্কিপ কৰি পেলাই এই মেথছটো অলপ ভালকৈ চালে বাকী এই ইংলিছটো লাগিবই আৰু এই দুটা পাৰ্ট লাগিবই তেতিয়া 100% বস্তুখিনি কৰিব পাৰিব অ'কে তো এইখিনি আছিলে আজি ভিডিঅ'টোত মোৰ ফালৰ পৰা আৰু নেক্সট ডিব্ৰুগড় ইউনিভাৰ্চিটি এনালাইচিছ এটা দিম ডিব্ৰুগড় ইউনিভাৰ্চিটি 70টা কুৱেশ্যন আহে এখন পেপাৰত এটা কুৱেশ্যনত 1 নম্বৰকৈ থাকে আৰু আই থিংক কিবা 25 মান পাছিং নাম্বাৰ থাকে ডিব্ৰুগড় ইউনিভাৰ্চিটিত 25ৰ ওপৰত পোৱাখিনিক তেওঁলোকক মানে বেলেগ কলেজত এপ্লাই কৰিবলৈ এলিজিবল হৈ যায়গৈ সেইটো পেটাৰ্ণ হয় আৰু বাকী ভালকৈ প্ৰিপাৰেশ্যন ষ্টাৰ্ট কৰি দিয়া হাতত এপ্ৰিল মে' জুন 3 মাহ আছে জুলাই মাহত এণ্ট্ৰেঞ্চ এক্সাম হ'ব আৰু তেজপুৰ ইউনিভাৰ্চিটি কোনোবাই যদি প্ৰিপেয়াৰ কৰি আছে তেজপুৰ ইউনিভাৰ্চিটিৰ কাৰণে টিচিং এপ্টিটিউড ইজ ভেৰি ইম্পৰ্টেণ্ট টিচিং এপ্টিটিউডৰ এইখিনি বস্তুৱে আছে কোনোবাই যদি মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰিছে নেটত টিচিং এপ্টিটিউড থাকে বা স্লেটত টিচিং এপ্টিটিউড থাকে সেইখিনি বস্তু ৰিচাৰ্চৰ বস্তুখিনি যিখিনি আছে টিচিং এপ্টিটিউডত ডেটছ সেইখিনিয়ে বস্তু আহিব টিচিং এপ্টিটিউডৰ অভাৰঅল বস্তুখিনি একেই হৈ যায়গৈ চাৰিওফালে খালি নেটত অলপ কেতিয়াবা কুৱেশ্যনটো হাই লেভেল হয় B.Ed অলপ ইজি হৈ যায়গৈ সেইটো ডিফাৰেঞ্চ থাকে কাৰণ কোনোবাই যদি মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰা ষ্টুডেণ্ট আছে আৰু বাকী তেজপুৰ ইউনিভাৰ্চিটি সেইখিনি ভালকৈ চালে হ'ল আৰু বড়োলেণ্ডতো কিন্তু টিচিং এপ্টিটিউডটো যোৱা বছৰ বেছিকৈ আহিছে যিহেতু অলপ ইম্পৰ্টেণ্ট হৈ যায়গৈ আৰু ভালকৈ প্ৰিপেয়াৰ কৰিলে হ'ল 3 মাহ আৰু অলপ ইনডেপথ যদি প্ৰিপেয়াৰ কৰিব বিচাৰে দেন কৰিলে বেছি ভাল হয় কাৰণ CTET দিবই সকলোৱে বা টেট দিবই আছাম টেট দিবই B.Ed কৰি পেলাই তেতিয়াহ'লে ডাইৰেক্ট ওৱান টাইমতে এবাৰতে ক্ৰেক হৈ যাব CTET বা আছাম টেট আৰু তেতিয়ালৈ এক্সামৰ আগে হাহাকাৰ প্ৰেছাৰ লৈ পেলাই পঢ়ি থাকিব নালাগে এতিয়া একেবাৰে এইখিনি বস্তু পিছলৈ কেৰি অন হ'ব ছেল্ফ মেড নোটছ বনালে বেছি ভাল হ'ব কিন্তু ছেল্ফ মেড নোটছ বনালে বেছি হেল্পফুল হ'ব সকলোৰে বাবে আৰু জুলাই মাহলৈ আমাৰ এক্সামসমূহ হ'বগৈ B.Ed এণ্ট্ৰেঞ্চৰ কাৰণে আৰু যদি বিচাৰে আমাৰ কোৰ্চটোত এনৰোল হ'বলৈ তো ডেফিনেটলি ইউ কেন জইন আৱাৰ কোৰ্চ ডেছক্ৰিপশ্যনতে গোটেইখিনি বস্তু দি থৈ দিয়া আছে আৰু আমাৰ হোৱাটছএপ গ্ৰুপটোৰ লিংকটো দি থৈ দিয়া আছে 3টামান হোৱাটছএপ গ্ৰুপৰ লিংক দি থৈ দিয়া আছে যদি জইন কৰে আমি মাজে তাত কেতিয়াবা গাইডেঞ্চ ছেশ্যন দি থাকোঁ আৰু ভিডিঅ'জবিলাকো তাত ডাইৰেক্ট দি দিয়া আছে যাতে সকলোৱে টু দি পইণ্ট বস্তুখিনি সোনকালে কেটচ কৰিব পাৰে আৰু সেইখিনি আমাৰ ফালৰ পৰা আছিলে আৰু সকলোৱে ভালকৈ প্ৰিপেয়াৰ কৰক যাতে 3 মাহ এণ্ড ডেফিনেটলি এণ্ট্ৰেঞ্চ ক্ৰেক হ'ব থেংক ইউ ফৰ ৱাচিং আৱাৰ ভিডিঅ'জ থেংকছ এ লট